নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক কাৰ ক্লাছেছটো আমাৰ চেনেলটোৰ আগৰ পৰা স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত ক্লাছ টেনৰ মেথামেটিক্সৰ চেপ্টাৰ থ্ৰী দুটা চলকত ৰৌিক সমীকৰণযোৰৰ পাঁচটা এম চি কুৰ ওপৰত আলোচনা কৰিম তোমালোকৰ চেপ্টাৰ থ্ৰী দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰৰ পৰা চাৰিটা এম চি কিউ কুৱেশ্যন আহিব গতিকে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পৰা যিমান এম চি কিউ কুৱেশ্যন হ'ব পাৰে এই এম চি কিয় কুৱেশ্যনবোৰ যোগান ধৰিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল তোমালোকক এম চি কুৰ ওপৰত ইয়াৰ আগতো বহুতকেইটা ভিডিঅ' দিয়া হৈছে তোমালোকৰ চেপ্তাৰ টু চেপ্টাৰ ফ'ৰ আৰু চেপ্টাৰ ছেভেনৰ পৰা এম চিকৰ ওপৰত বহুতকেইটা ভিডিঅ' বনোৱা হৈছে গতিকে যিসকল ছাত্ৰতে সেই ভিডিঅ'কেইটা চোৱা নাই তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকত বা আই বটনত ক্লিক কৰি পেলাই সেই ভিডিঅ'কেইটা চাব পাৰিবা এতিয়া হা আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো চাওক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হ'ল যদি এ ৱান এক্স প্লাছ বি ৱান ৱাই প্লাছ চি ইজিকুৱেল জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইজিকুৱেল জিৰ' সমীকৰণ জোৰৰ অ' দ্বিতীয় সমাধান থাকে তেনেহ'লে আমি জানো এ ওৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ওৱান ইজিকেল জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইজিকেল জিৰো সমীকৰণযোৰৰ অদ্বিতীয় সমাধান থাকে যেতিয়া এ ওৱান ডিভাইডেড বাই এ টু দাচ নট ইজিকুৱেল বি ৱান ডিভাইডেড বাই বি টু হয় তেতিয়াহে কি হয় এই সমীকৰণযোৰৰ অদ্বিতীয় সমাধান থাকে এতিয়া চোৱা অপশ্যনত আমাক এনেকুৱাকৈ দিয়া নাই তাৰমানে আমি বজ্ৰপূৰণটো প্ৰথমে কি কৰিব লাগিব এ টু বি ৱান কৰিব লাগিব চোৱা এ টু বি ওৱান ডাজনট ইজ ইকুৱেল এ ৱান বি টুৰ লগত বজ্ৰপণ কৰিম মানে গতিকে কি হ'ব এ ওৱান বি টু এতিয়া চোৱা এ টু বি ওৱান ডাজনট ইজ ইকুৱেল পি ওৱান বি টু কোনটো অপশ্যনত দিয়া আছে অপশ্যন বি দিয়া আছে গতিকে এই কুৱেশ্যনটো ৰাইট আনচাৰ হ'ব অপশ্যন বি তাৰপিছত চোৱা কুৱেশ্যন নম্বৰটো পিৰ কিমানৰ বাবে পি এক্স মাইনাছ ৱাই ইজ ইকুৱেল টু ছিক্স এক্স মাইনাছ টুৱাইছ ওৱাই ইজিকেল থ্ৰী সমীকৰণবোৰৰ একমাত্ৰ সমাধান থাকিব আমাক পিৰ মান উলিয়াব কৈছে হয়নে এতিয়া আমাক কৈছে একমাত্ৰ সমাধান তাৰমানে অদ্বিতীয় সমাধান আমি জানো যে দুটা চলক এক্স আৰু ৱাইত এযোৰ লৈখিক সমীকৰণৰ সাধাৰণ আৰ্হি হ'ল এ ওৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ৱান ইজিকেল জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইজ ইকুৱেল জিৰ' এতিয়া চোৱা ইয়াত ইয়াত প্ৰথম সমীকৰণটো আমাক কি দিছে আৰু এক্সেলত হওক কি আছে পি তাৰমানে এ ৱান ইজ ইকুৱেল কিমান এ ৱান ইজ ইকুৱেল পি পি চোৱা বি ওৱান ইয়াত ৱাইৰ লগত হওক নাই মানে তাৰমানে বি ৱান ইজ ইকুৱেল মাইনাছ ওৱান নাথাকিলে কি হ'ব ওৱান হ'ব তাৰপিছত চোৱা চি চি ইজ ইকুৱেল কি হ'ব মাইনাছ ৰাইট হেণ্ড চাইডত আছে যদি আমি লেফ্ট হেণ্ড চাইডলৈ লৈ আহোঁ তেতিয়ালৈকে হ'ব মাইনাছ টু তাৰপিছত চোৱা এ টু এ টু মান কিমান হ'ব এ টু ওৱান চোৱা কি হ'ব ছিক্স তাৰপিছত বি টু বি টু মান কিমান বি টুৰ মান হ'ল মাইনাছ টু তাৰপিছত চি টু চি টুৰ মান হ'ল মাইনাছ থ্ৰী এতিয়া চোৱা একমাত্ৰৰ সমাধান থাকিলে কি হ'ব একমাত্ৰৰ সমাধান থাকিব যেতিয়া নেকি এ ওৱান ডিভাইডেড বাই এ টু দট ইজ ইকুৱেল বি ওৱান ডিভাইডেড বাই বি টু হয় এতিয়া চোৱা ইয়াত এ ওৱানৰ মান কিমান পি তাৰপিছত এ টুমান কিমান এ টুমান হ'ল ছিক্স ডাচ অনুৱেল বি ৱানৰ মান চোৱা বি ৱানৰ মান হ'ল মাইনাছ ওৱান তাৰপিছত বি টু বি টুমান কিমান বি টুমান হ'ল মাইনাছ টু মাইনাছ মাইনাছ কেঞ্চেল এতিয়া চোৱা কেৱল যদি আমি বজ্ৰো পূৰণ কৰোঁ পি যদি আমি টুৰ লগত পূৰণ কৰোঁ তেতিয়া কেৱল টু আইচ পিছত টু পিৰ লগত পূৰণ হৈ আছে হয়নে আৰু ছিক্সৰ লগত কি আছে ডিভাইড হৈছে গতিকে পি ডা জন্জিকেল কি হ'ব থ্ৰী হ'ব কাৰণ টু ছিক্সত কেইবাৰ যাব তিনিবাৰ যাব এতিয়া চ' পি ডা জন্জিকেল থ্ৰী কোনটো অপশ্যনত দিয়া আছে অপশ্যন চি দিয়া আছে গতিকে এই কুৱেশ্যনটো ৰাইট এন্সাৰ হ'ল অপশ্যন চি তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ থ্ৰী কে এক্স প্লাছ টু এছ ৱাই ইজিকেল ফাইভ আৰু থ্ৰাই চিক্স প্লাছ ৱাই ইজিকেল ওৱান সমীকৰণৰ প্ৰণালী অদ্বিতীয় সমাধান থাকিলে কেৰ মান হ'ব কি কৈছে ইয়াতো অদ্বিতীয় সমাধান তাৰমানে একমাত্ৰ সমাধান হয়নে কুৱেশ্যন নম্বৰটোৰ নিচিনা ইয়াত চোৱা ইয়াত কি হ'ব এ ৱান ইজিকেল কি হ'ব এ ৱান ইজ ইকুৱেল কে তাৰপিছত বি ওৱান বি ওৱান ইজিকেল কি টু তাৰপিছত এ টু এ টু ইজ ইকুৱেল থ্ৰী আৰু বি টু ইজ ইকুৱেল ওৱান মানে ৱাইৰ লগত একো হওক নাই নাথাকিলে কিমান হ'ব ওৱান ইয়াত আমি চিৰমান লিখা নাই কাৰণ অদিত সমাধান থাকিলে কি হয় এ ওৱান ডিভাইডেড বাই এ টু ডাছ নট ইজিকুৱেল বি ৱান ডিভাইডেড বাই বি টু হয় এতিয়া চোৱা ইয়াত এ ওৱান কিমান কে তাৰপিছত এ টু কিমান থ্ৰী ডাজন ইজুকুৱেল বি ওৱান কিমান টু বি টু কিমান ওৱান এতিয়া আমি কি কৰিম আগৰ নিচিনা বজ্ৰকৰণ কৰিম বজ্ৰকৰণ কৰিলে কি হ'ব ওৱান যদি আমি কে লগত মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে কি হ'ব কে তাৰপিছত টু যদি আমি থ্ৰীৰ লগত মাল্টিপ্লাই কৰোঁ তেতিয়া কি হ'ব ছিক্স এতিয়া চ কে ডাজন ইজুকুৱেল ছিক্স কোনটো অপশ্যনত দিয়া আছে অপশ্যন বি দিয়া আছে গতিকে এই কুৱেশ্যনটো ৰাইট আনচাৰ হ'ব অপশ্যন বি তাৰপিছত ছাৰ কুৱেশ্যন নম্বৰ ফ'ৰ ছিক্স এক্স মাইনাছ থাইছ ৱাই প্লাছ টেন ইজুকেল জিৰ' আৰু টুৱাইভ এক্স মাইনাছ ৱাই প্লাছ নাইন ইজুকেল জিৰ' সমীকৰণৰ লেখ দুডাল এতিয়া এই সমীকৰণৰ লেখ দুডাল কটাকটি কৰে মিলি যায় নে সমান্তৰাল হয় নে ওপৰৰ এটাও নহয় এতিয়া চোৱা এই কুৱেশ্যনটো চল্ভ কৰিবলৈ হ'লে আমি প্ৰথমে এ ৱান ডিভাইডেড বাই টু বি ওৱান ডিভাইডেড বাই বি টু আৰু চি ওৱান ডিভাইডেড বাই চি টু মান উলিয়াব লাগিব এতিয়া চোৱা প্ৰথমে কি কৰিম আমি ইয়াত এ ওৱান চোৱা এ ওৱান কিমান এ ওৱান হ'ল ছিক্স তাৰপিছত চোৱা বি ওৱান বি ওৱান কিমান বি ওৱানৰ মান হ'ল মাইনাছ থ্ৰী তাৰপিছত চি ওৱান চি ওৱানৰ মান কিমান হ'ব চি ওৱানৰ মান হ'ল টেন তাৰপিছত এ টু এ টু ওৱান চোৱা এ টুৰ মান হ'ল টু তাৰপিছত বি টু বি টুমান হ'ল মাইনাছ ওৱান এছৰ ৱাইৰ লগত একো হওক নাই গতিকে কি হ'ব ওৱান তাৰপিছত চি টু চি টুমান কিমান নাইন এতিয়া আমি কি উলিয়াম প্ৰথমে এ ওৱান ডিভাইডেড বাই এ এতিয়া চোৱা এ ওৱানৰ মান কিমান ছিক্স তাৰপিছত এ টুমান কিমান টু তাৰপিছত চোৱা বি ওৱান ডিভাইডেড বাই বি টু বি ওৱান বি ওৱানৰ মান হ'ল মাইনাছ থ্ৰী আৰু বি টুমান হ'ল মাইনাছ ওৱান হয়নে গতিকে মাইনাছ ওৱান আছে কি হৈ যাব কেঞ্চেল হৈ যাব তাৰপিছত চোৱা চি ওৱান ডিভাইডেড বাই চি টু এয়া চোৱা চি ওৱানৰ মান হ'ল টেন তাৰপিছত চি টুমান হ'ল নাইন এতিয়া চোৱা ইয়াত আমি ইয়াত কেচ ওপৰত টেন আছে ইয়াত নাইন আছে গতিকে ইয়াত আমি কটাকটিটি কৰিব নোৱাৰোঁ কিন্তু ইয়াত কটাকটিটি কৰিব পাৰোঁনে ইয়াত দুই দুই কেইবাৰ যাব একবাৰ আৰু দুই ছিক্সত কেইবাৰ যাব তিনিবাৰ হয়নে গতিকে থ্ৰী বাই ওৱান এতিয়া চোৱা কি হৈছে এ ওৱান ডিভাইডেড বাই এ টু মানুহ হ'ল থ্ৰী বাই ওৱান বি ওৱান ডিভাইডেড বাই বি টু মানুহ হ'ল থ্ৰী বাই ওৱান কিন্তু চি ওৱান ডিভাইডেড বাই চি টু ওৱান ইয়াৰ লগত মিলা নাই হয়নে তাৰমানে আমি কি পাইছোঁ এ ৱান ডিভাইডেড বাই এ টু ইজ ইকুৱেল

ডনেটেজিকেল চি ওৱান ডিভাইডেড বাই চি টু হয় তেতিয়াহ'লে লেফ্ট দুডাল সমান্তৰাল হয় গতিকে ইয়াত কোনটো অপশ্যনত সমান্তৰাল আছে অপশ্যন চিত গতিকে এই কুৱেশ্যনটোৰ ৰাইট আনচাৰ হ'ল অপশ্যন চি